তো ইয়াতে চাওক এটা প্ৰবলেম গুৱাহাটী ইউনিভাৰ্চিটি ৱেবছাইটত ইয়াতে প্ৰথমতে পেমেন্ট ফেইলড বুলি দেখায় Hello Nicole, welcome to a new fresh video. Guwahati University degree 6th semester je exam ahi ase tar karone exam or form fill up choli ase so 29 tarikhor pura form fill up start hoise aru 10 August loge yar form fill up cholibo etiloge jete kora nai tetale video to ekholeke sai thakibo moi step by step apnalok dekhai asu kenekoi apuni mobile te ekdom sahojote form fill up to koribo paribo so video to ekholeke sai thakibo aru je notun ko channel tolot ranga subscribe button to bai jabo etu click kori kine channel to subscribe kori lobo enka ধৰণৰ ভিডিও বিলাক পাই থাকিবৰ কাৰণে সো প্ৰথমতে আপোনালোকে কি কৰিব আপোনাৰ যিকোনো এটা ব্ৰাউজাৰ মানে ফায়াৰফক্স বুলি যিটো ব্ৰাউজাৰ আছে হেতু ওপেন কৰিব ক্ৰোম ব্ৰাউজাৰত কৰিলে এটা প্ৰবলেম হ'ব আপোনাৰ যিখন আপুনি এপ্লিকেশন ফৰ্ম লাষ্টত উলিয়াব হেখন আপোনাৰ ফটো আৰু সিগনেচাৰটো নাহিব সো গুগল ক্ৰোমত হেতু প্ৰবলেম হয় হেকাৰণে আপোনালোকে ফায়াৰফক্স বুলি এটা ব্ৰাউজাৰ এটা পাব প্লে ষ্টৰত যদি নাই আপোনাৰ মোবাইলত প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি ল'ব বা যদি ল্যাপটপত কৰে আপোনালোকে ল্যাপটপৰ কাৰণেও ফায়াৰফক্স ডাউনলোড কৰি ল'ব পাৰে সো ফায়াৰফক্সত আহি কিনে ইয়াতে গুগলত সার্চ কৰি দিব guportal.in এটু ইয়াতে সার্চ কৰি দিব guportal.in এই ওয়েবসাইটটো লিংকটো তলত ডেসক্ৰিপচনত মই দি দিম ডাইৰেক্ট আপোনালোকে সেই লিংকটোত ক্লিক কৰি আহিব পাৰিব আহাৰ লগে লগে ওয়েবসাইটত ইয়াতে ষ্টুডেন্ট পোৰ্টেল বুলি প্ৰথমতে পাব ইয়াতে ক্লিক কৰিব সো ইয়াতে ক্লিক কৰাৰ পাছত আপুনি ইয়াতে দুটা বক্স পাব ইয়াতে প্ৰথমতে আপোনাৰ ৰোল নম্বৰ ৰেজিষ্ট্ৰেচন নম্বৰ বা এপ্লিকেশন নম্বৰ কিবা এটা প্ৰথম বক্সটোত বহাব লাগিব আৰু তলৰ বক্সটোত আপুনি পাসওয়াৰ্ডটো বহাব লাগিব পাসওয়াৰ্ডটো যদি আপোনালোকে এতিয়ালৈকে চেঞ্জ কৰা নাই তেতিয়াহলে আপোনাৰ যিটো ডেট অফ বাৰ্থ সেই ডেট অফ বাৰ্থটোৱে আপোনাৰ পাসওয়াৰ্ড হ'ব সেইটো আপোনালোকে ইয়াতে বহাই দিব ৰোল নম্বৰ আৰু পাসওয়াৰ্ডটো বহাৰ পাছত তলৰ যিটো ক্যাপচা আছে 3+811 এইটো ক্যাপচাটো বহাই দিব আপোনাৰ তাত বেলেগ এটা থাকিব তলত লগইনত ক্লিক কৰি দিব সো তাৰ পাছত আপোনাৰ এক্সাম ফৰ্মখন এনেকুৱাকৈ ওপেন হৈ যাব প্ৰথমতে আপোনাৰ মিডিয়ামটো সিলেক্ট কৰিব ইংলিশ মিডিয়াম নে আসামিজ মিডিয়াম ইয়াৰ পাছত তলৰ ফালে আপোনাৰ পেপাৰখিনি দেখাব 6 সেমিষ্টাৰৰ 6খন মান পেপাৰ থাকে সো সেই যিমান কেখন পেপাৰ আছে সেই কেখন ইয়াতে দেখাব আপুনি হেমতে সিলেক্ট কৰি ল'ব যিখন কম্পালসৰি পেপাৰ আছে সেইখন ডাইৰেক্ট ওপৰতে আহি যাব আৰু যিকেখন পেপাৰত অপচন থাকে সেই অপচন মতে আপোনাৰ যিখন পেপাৰ হয় সেইখন পেপাৰ ইয়াতে সিলেক্ট কৰি দিব আপোনাৰ মেজৰৰে হওক বা পাস কোৰ্ছৰে হওক যিখন পেপাৰ থাকে অপচনেল যি দুখন পেপাৰ আছে সেইকেখনৰ যি অপচনত আপোনাৰ যিখন পেপাৰ হয় সেইখন ইয়াতে সিলেক্ট কৰিব তো পেপাৰখিনি ভালকৈ আপুনি শুদ্ধকৈ সিলেক্ট কৰি কিনে তলৰ ফালে আহিলে ইয়াতে এৰিয়াৰৰ অপচন আছে যদি আপোনাৰ আগতে ব্যাক আছে তেতিয়াহলে আপুনি ইয়াতে এই যেটো বক্স আছে এই বক্সটো টিক কৰি ৰাখিব যদি আপোনাৰ ব্যাক নাই আগতে এই বক্সটো টিক কৰিব নালাগে যদি ব্যাকৰ এক্সাম নিদিয়ে যদি ব্যাকৰ এক্সাম দিয়ে তেতিয়াহলে টিক কৰিব আৰু সাইডত ইয়াতে সেমিষ্টাৰটো সিলেক্ট কৰিব কোনটো সেমিষ্টাৰত ব্যাক আছে আৰু লগতে আৰু সাইডত যেটো ভিউ পেপাৰ বুলি আছে ইয়াতে আপোনাৰ পেপাৰখনো দি দিব যিখন পেপাৰত আপোনাৰ ব্যাক আছে সো এইখিনি কৰা হোৱাৰ পাছত তলত দিছো সাবমিট এক্সাম ফৰ্ম আছে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ পিছত চাব পাৰে এক্সাম ফৰ্ম সাবমিটেড সাকসেসফুলি আহি গৈছে তাৰ পিছত সাইডত ওকেত ক্লিক কৰিব কৰাৰ পিছত তলত আপোনাৰ ফিজখিনি দেখাব ফিজ আপুনি 800 পে কৰিব লাগিব যিকোনো অনলাইন মাধ্যমেৰে ইয়াতে ফিজৰ গোটেইখিনি ডিটেইলছ ইয়াতে দেখাব আপোনালোকে চাব পাৰে সো 800 আপোনালোকে যিকোনো ডেবিট কাৰ্ড বা নেট বেংকিং আপোনালোকে পে কৰিব পাৰে সেইখিনি চোৱাৰ পিছত এই বক্সটোত আপোনালোকে ক্লিক কৰিব কৰি কিনে তলত একসেপ্ট এণ্ড মেক পেমেন্টছত ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ পাছত এইখন ইন্টাৰফেস আহি যাব ইয়াতে আপোনাৰ ডেবিট কাৰ্ডৰ ডিটেইলছটো দিব লাগিব মানে এটিএম কাৰ্ডৰ সো বহুতে এইটো ভুল কৰে প্ৰথমতে ইয়াতে চাব পাৰে ক্ৰেডিট কাৰ্ড আছে ক্ৰেডিট কাৰ্ডত বহুতে নম্বৰটো বহায় সেই কাৰণে ভুল দেখায় কিন্তু সেকেন্ড যেটো অপচন আছে তিনিটা অপচন ক্ৰেডিট ডেবিট আৰু নেট বেংকিং আছে যদি এটিএম এৰে কৰে তলৰ সেকেন্ড মাজৰ অপচনটোত আপোনালোকে সিলেক্ট কৰিব ডেবিট কাৰ্ড কৰি কিনে হে ইয়াতে কাৰ্ড নম্বৰ আৰু বাকিখিনি ডিটেইলছ বহাই দিব সো এইখিনি ডিটেইলছ বহোৱাৰ পাছত গোটেইখিনি সিভিবি এক্সপায়াৰি গোটেইখিনি বহোৱাৰ পাছত তলত মেক পেমেন্টত ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পাছত আপোনাৰ বেংকৰ লগত ৰেজিষ্টাৰ হৈ থকা মোবাইল নম্বৰটোৰ এটা ওটিপি যাব সেই ওটিপিটো ইয়াতে বহাব আৰু সাবমিটত ক্লিক কৰি দিব তো ইয়াতে চাওক এটা প্ৰবলেম গুৱাহাটী ইউনিভাৰ্চিটি ৱেবছাইটত ইয়াতে প্ৰথমতে পেমেন্ট ফেইলড বুলি দেখায় যদি আপোনাৰ পেমেন্ট সাকসেসফুল দেখাইছে তেতিয়াহলে একো প্ৰবলেম নাই ঠিকই আছে কিন্তু পেমেন্ট ফেইলড বুলি দেখায় ম্যাক্সিমামৰ ক্ষেত্ৰত এনেকুৱা হয় সো পেমেন্ট ফেইলড বুলি দেখালেও আপুনি এবাৰ যাই কিনে এগেইন আপুনি ব্যাক কৰি কিনে লগইন কৰি চাব লগইন কৰাৰ পিছত আপোনাৰ পেমেন্টটো সাকসেসফুল হৈ যাব কিন্তু ইয়াতে এনে দেখায় পেমেন্ট ফেইল বুলি মই আপোনালোকক দেখাই আছো পেমেন্ট ফেইল বুলি দেখুৱাৰ পাছতো এই যেটো ফৰ্ম ফিলআপ এটো সাকসেসফুলি হৈছে ইয়াৰ কাৰণে আপোনালোকে এগেইন লগইন কৰিব মই যেনেকৈ আগতে দেখাইছিলো যেনেকৈ লগইন কৰি ল'ব লগইন কৰাৰ পিছত এগেইন এক্সাম ফৰ্মত গলে আপোনালোকে ইয়াতে তলৰ ফালে আহিলে গম পাব
তলৰ ফালে আহিলে আপোনালোকে দেখা পাব পেইড ফিজ বাই ষ্টুডেণ্ট 800 ইয়াতে লেখা আছে মানে অলৰেডি ফিজটো পেইড হৈছে তো তাতে ট্ৰানজেকশ্যন যিটো ফেইল বা পেমেণ্ট ফেইল বুলি ইয়াতে এনেই দেখায় সেইটো ভয় খাব নালাগে ইয়াৰ কাৰণে আপোনালোকে এগেইন লেফ্ট সাইডে চালে ইয়াতে এক্সাম ফৰ্ম ডাউনলোড বুলি পাব আৰু চাব পাৰে বাকিকেইটা সেমিষ্টাৰৰ আছে আৰু একদম তলত আপোনালোকে 6 সেমিষ্টাৰৰ ডাউনলোড এক্সাম ফৰ্ম আৰু সাইডত পেমেণ্ট ৰিচিপ্ট এই দুখন আপোনালোকে ডাউনলোড কৰিব পাৰিব ডাউনলোড কৰিবৰ কাৰণে ডাউনলোড এক্সাম ফৰ্মত ক্লিক কৰিব এটো পিডিএফ ইয়াতে আহি যাব চাব পাৰে আৰু নাম আৰু সিগনেচাৰৰ লগতে ইয়াতে আহি গৈছে কিন্তু গুগল ক্ৰোমত কৰিলে নাহিব সো দুটা পিডিএফ আপুনি এক্সাম ফৰ্মৰ পিডিএফটো আৰু লগতে যেটো পেমেন্ট ৰিচিপ আছে সাইডত যেটো পেমেন্ট ৰিচিপৰ পিডিএফ আছে সেই পিডিএফটো আপুনি মোবাইলত সেভ কৰি থব সো ভিডিওটো এইখিনিয়ে আছিল কেনেকৈ এক্সাম ফৰ্মখন আপোনালোকে ফিল আপ কৰিব পাৰে হেতু দেখুৱালো ভিডিওটো যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব যদি নতুন কৈছে চেনেলৰ তলত ৰঙৰ সাবস্ক্ৰাইব বাটনটো আছে হেতু ক্লিক কৰি কিনে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তাৰ কাষতে বেল আইকনটো বাজিব হেতু ক্লিক কৰি দিব সো আজিলৈ মানে নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ জয় অসম কিপ সাপোৰ্টিং